Vamos a lucir a Hot Hotel de... আজি ফুজিব জায়গা নাই না ইমানে এঘাৰ দিনীয়া কাৰ্যসূচী না আজি ইমান মানুহ হৈছে গাছ দেখিছে বস্ত্ৰমেলা কাৰ্যিক হস্ৰতাত বস্ত্ৰমেলা শুৱালকুচি ৰাসত আহিছে আপোনালোক অলপ দেৰিকৈ ভিতৰৰ পৰিৱেশ দেখাই আছে আমি বস্ত্ৰমেলাত চাহ খাই আছোঁ হাজবেণ্ডো খাই আছে আৰু এইফালে দাদা এইফালে বৌ আমি বস্ত্ৰমেলাত আছোঁ বস্ত্ৰমেলাত আজি কিমান মানুহ হৈছে দেখিছেনে বাৰু আপোনালোকক দেখাই দিছোঁ আপোনালোকে চাই থাকিব শুৱালকুচি ৰাসত হোটেল দে এইটো আনন্দ মেলা দেখিছেনে মই ওপৰৰ পৰা অকণমান দেখাই দি দিছোঁ আমি উঠিম বাৰু আমি দুইজনে চিঞৰি আছোঁ দুইজনে দুইজনে চিঞৰি আছোঁ দেখিছেনে গাড়ী নহয়